মই তোমাৰ লগত আহিলে মোৰ এটোৱে সবতকৈ ডাঙৰ প্ৰবলেম বুজি পাইছানে নন ষ্টপ কিয় নাখে দম দি থাকা ন মতা আলমেটো নেকি মই নাযাওঁ এইটো বুজি পেলাই একো নহয় যাওঁ নি চাই নাথাকে ৰেষ্টুৰেণ্ট ষ্টাইলৰ কফি বনোৱা হ'ল আজি ঘৰতে আজি বহু বছৰৰ পিছত পইতা ভাত খাবলৈ লৈছো আৰু লগত আইটেমবোৰ দেখিছেনে পইতা ভাতৰ লগত খাবা গৰৈ মাছৰ পুৰা আমাৰ পিছে মাছৰ পুৰা নাই মাছ ফ্ৰাইহে আছে কেমেৰা বাহাদুৰে হেল্ল' এভৰিৱান গুড মৰ্ণিং সকলোকে মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজ Xunpahiৰ অন্য এটি ব্লগলৈকে স্বাগতম জনাইছোঁ সেই হাতত বেগ লৈ মা আৰু মই এতিয়া যাত্ৰা আৰম্ভ কৰিম তেজপুৰলৈকে আৰু তেজপুৰলৈ যোৱাটো এতিয়া ক'বলৈ লাজ লগা হৈছে মানে এই বাটৰ পৰা আহোঁ এনেকুৱা লাগে আৰু এটা ছোৱালী যাব না পায় বাহু বুলি অলপ আগতে সেই বেগখন এটা এটা ধৰিম বুলি কওঁতে তেওঁ দাঙিব নোৱাৰে আপোনালোকে খেলখন দে কিয় কি খান হ'ল দে আহি গ'লো তেজপুৰলৈ মানে মোৰ এই পাম বুলি ক'ম ন মই এইখন নহয় নহয় উঠি অহাটোহে পাম কয় মোৰ ঘাই ঘৰ এইখন উঠি অ' তাতেহে গৈছোঁ অঁ এইখন মোৰ ঘাই ঘৰ মানে ঘাই মানে মেইন মেইন ঘৰ ন মই তোমাৰ লগত আহিলে মোৰ এইটোৱে চবতকৈ ডাঙৰ প্ৰব্লেম বুজি পাইছানে নন ষ্টপ কিয় নাখে দম দি থাকা ন তই ভিডিঅ'টো আৰম্ভ কৰিছ তই গেটৰ পৰা যাবিয়েই কিন্তু হেলমেটটো পিন্ধি যা না ভাই সেইখিনি পিন্ধিলেও হ'ব নহয় ক'ত আছে হেলমেটটো মতা হেলমেটটো নেকি মই নাযাওঁ এইটো পিন্ধি পেলাই পিন্ধিনো কিয় আকৌ এইটো পিন্ধি যাব লাগে এ ৰবা নতুনকৈ লোৱা চাদৰ মেখেলাযোৰ মাইনুবাই ক'লে যে ময়ে চিলাম আৰু আজিয়ে চিলাম আৰু আহি পোৱাৰ লগে লগে সেইকাৰণে আমি টাউনলৈ আহিলোঁ এযোৰ কাপোৰ চিলাবলৈ যিখিনি বস্তু লাগে সেইখিনি নিবলৈ আহি গ'লোঁ তেলৰ মানুহ আৰু সেইবিলাক মানুহৰ লগত আহিলে এইটোৱে ঝামেলা এইবিলাক ক'ত কি দেখি য'তে জেকেটতে ৰখি যায় শক্তি কিন্তু মোৰো আছে ঘূৰি ফুৰা শক্তি যিমানে বাহিৰত বজাৰ কৰা নেযায় কিয় বিচালে মাথা খাব আহক এইটোতো মনত পৰিছে নে পুৰণি দিনলে গেলে ন কিমান ফাষ্ট মানে যোৱাকালি কাপোৰ কিনা হ'ল তাৰপিছত আজি চাদৰ বা ব্লাউজত লগোৱা বস্তুবিলাক কিনি আনি এতিয়া বৰ্তমান মাইনুবাইটো চিলাই আছে মোৰতো এইবিলাক সাধ্য নাইয়ে আৰু এয়া সৰু মাইনাকো দেখুৱালোঁ বহুতে কৈ আছিলে মাইনাক কিয় নেদেখুৱা তাই এতিয়া মাইনুবাৰ লগতে থাকে আৰু এয়া আলু কাটি এক্টিভিটি ইজ গয়িং অন হিয়ৰ এণ্ড ইভিনিং চানা খাওঁ নাও এণ্ড মাদাৰ ইজ শ্বেয়াৰিং অলপ অলপ মানে মাকৰ মৰম আৰু অলপ দিছে আৰু খাই লওঁ টাউনৰ পৰা আহি পালোঁ আৰু এতিয়া বহুত কাম আছে ৰুমত আচলতে এইকেইদিন যে তেজপুৰতে থকা হ'ব আৰু মই অকণমান প্লেনিং কৰি আহিছোঁ ওলাই গ'লে যে কিবা বস্তু আনিব লাগিব ক'ৰবাত লিখা আছে কিয় আছে ইছ ৰাম খাব নপ নেকি তুমি মানে শ্যাম কাবতহে সন্ধিয়া সময় কিবা খাব লাগে এনেতো ইমান ভাল আছে ভৰি আছে বনাই মেলি খা হয় নাই নাই মোক কফি লাগে ৰঙা চাহ একাপ দিম খাব মন আছে কফি পেকেট নাই আছে দুমুঠা সঁচাকে তাক ঘৰত বস্তু নাথাকি ইয়াত থকাৰ কাৰণটো কি মানে কোনে এনেকে কোনে বস্তু বিচনাৰ তলত কফি ৰাখিছে কফি পেকেট ৰাখিছে মই বনাম নে মানুহে বনাব নালাগে দিয়া মানে মোৰ পেটটো বেয়া কৰিব হেৰি আছে টেবলেট আছে
আজি বনোৱা হ'ব ৰেষ্টুৰেণ্ট ষ্টাইলত কফি ঘৰতে তাৰ কাৰণে কি কি লাগে সেইটো দেখুৱাই দিছোঁ দুই কাপ গাখীৰ চাৰি পাঁচ চামুচ গৰম পানী তিনি চামুচ চেনি আৰু দুই চামুচ কফি পাউডাৰ প্ৰথমতে এটা কাপ লৈছোঁ তাত কফি পাউডাৰখিনি আৰু চেনিখিনি দি লৈছোঁ তাৰপিছত কাটা চামুচ এখনেৰে এনেকৈ ভালদৰে মিক্স কৰি লৈছোঁ আৰু এখন চামুচেৰে দুটুপাল গৰম পানী দি এই গোটেই মিশ্ৰণখিনি ভালদৰে ফেটি ল'ব লাগিব নিজৰ সুবিধাৰ কাৰণে সময় বচাবৰ কাৰণে চেনিটো মিক্সিটো গুড়ি কৰি ল'ব পাৰে আৰু চেনিৰ পৰিমাণটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে কম খালে কম দিব বেছি খালে বেছি দিব লগতে কফিটোৰ ৰিজাল্টটো ডিপেণ্ড কৰিব যিমান ভালকৈ আমি ফেটি ল'ম সিমানেই ভালকৈ কফিৰ ৰিজাল্টটো আমি পাম কিছুমানে এই মিশ্ৰণটো তৈয়াৰ কৰিবৰ কাৰণে হেণ্ড বিটাৰো ব্যৱহাৰ কৰে কিন্তু সকলোৰে ঘৰততো হেণ্ড বিটাৰ নাথাকে গতিকে ইজিয়েষ্ট ৱেটো হৈছে কাটা চামুচ এখনেৰে আমি কফি আৰু চেনিখিনি এনেকৈ অলপ অলপ পানীটো একেলগে বহুত দিব নালাগে প্ৰয়োজন হোৱাই হোৱাই কম পৰিমাণৰ এনেকৈ দুইটোপ তিনিটোপ পানী দি পেলাই ভালদৰে ফেটি ল'লে কফিটো মিশ্ৰণটো তৈয়াৰ হৈ যাব আৰু লগতে যিমানেই আমি ধুনীয়াকৈ ফেটি থাকিম যিমানেই বেছি সময় ফেটিম তাৰ কালাৰটো লাহে লাহে চেঞ্জ হৈ যায় প্ৰায় 10 মিনিটমান ফেটি থকাৰ পিছত কফিৰ কালাৰটো পুৰা চেঞ্জ হৈ গৈছে আপোনালোকে নটিচ কৰিছেনে আৰু এতিয়া পুৰা ক্ৰীমৰ নিচিনা হৈ গৈছে মিক্সিত যদি চেনিটো গুড়ি কৰি ল'লোহেঁতেন টাইমটো অলপ ছেভ হ'ল হয় সেইটো আকৌ এবাৰ কৈছোঁ আৰু এতিয়া এইখিনি ছাৰ্ভ কৰিবৰ কাৰণে পুৰা ৰেডি হৈ গৈছে গাখীৰখিনি অলৰেডি গৰম কৰি মানে উতলাই ৰাখিছিলোঁ এতিয়া কাপ দুটা লৈছোঁ আৰু দুইটা কাপতে দুচামুচ এই কফিৰ মিশ্ৰণখিনি দি দিছোঁ আৰু এতিয়া উতলা গাখীৰখিনি একদম ওপৰৰ পৰা দিছোঁ আৰু ওপৰৰ পৰা দিয়াৰ পিছত পুৰা এনেকৈ ফেন উঠি আহিছে দেখিছে একদম ধুনীয়া এটা স্মেল আহি গৈছে কফিৰ যিটো স্মেল মানে একদম মজাকৈ নাকত লাগি গৈছে আৰু এতিয়া চামুচ এখনেৰে ধুনীয়াকৈ কফিখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু আপোনালোকেও যদি এনেকৈ কফি বনাবলৈ বিচাৰে তেতিয়াহ'লে ট্ৰাই কৰিব পাৰে আৰু ৰখি যোৱা কফিৰ পৰা এতিয়া আকৌ অলপ অলপকৈ এনেকৈ ওপৰত দি পেলাই আকৌ মিক্স কৰিছোঁ আকৌ অকণমান দিম আকৌ মিক্স কৰিম মানে এটা ভাল ৰেষ্টুৰেণ্ট ষ্টাইলৰ কফি বনাবৰ কাৰণে যিমানখিনি কষ্ট কৰিব লাগে গোটেইখিনি কৰিছোঁ মই জানো বাৰু মোতকৈ বহুত বেছি বেটাৰ ৱেট কফি বনাবলৈ জানে আপোনালোকৰ মাজৰ বহুতে ষ্টিল একদম চিম্পল ৱেট ঘৰতে থকা বস্তুৰে মই এবাৰ ট্ৰাই কৰি দেখুৱালোঁ আপোনালোকেও নিশ্চয় ট্ৰাই কৰিব এই বাইদেউ কফিৰ লগত বহুত সময় গ'ল লগতে মাইনুবাৰ পৰাও বহুত গালি খালোঁ ৰবা মাইনুবাৰ পৰাও মই বহুত গালি খালোঁ এটা কাৰণতে কৈছে কি এইখিনিও কৰি দিবলৈ নোৱাৰা গতিকে তাইৰ ডিমাণ্ড ফুলফিল কৰোঁ তাতকৈ যদি মই ফাষ্টফুডৰ ৰোল কিবা এটা কিনি আনিলোঁ হয় নহয় মোৰ ইমান হেৰি নহ'লে যি নহওক আজিৰ ভিডিঅ'টোৰ পৰা গছকি দিছে তাইক ইচ্ছা কৰি আজিৰ ভিডিঅ'টোৰ পৰা মই Xunpahi বিদায় লৈছোঁ নতুন নতুন ভিডিঅ' হয় আকৌ লগ পাম ভিডিঅ'টো চাই কেনেকুৱা পালে লগতে কফি কাৰ কাৰ প্ৰিয় কমেণ্টত জনাব মই ভাল পাওঁ কিন্তু কিলা কফিটো খাই পিয়ে মোৰ লাল চাহ প্ৰিয় গুড নাইট জয় এখন থাকে।